শেহতীয়াকৈ আপোনালোক সকলোকে কঙালী বিহুৰ হিয়া ভৰা উলগ জাচিলোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। এই ভিডিঅ'টোত আমি আমাৰ ঘৰত কাতি বিহু কেনেকৈ উদযাপন কৰিলোঁ সেই বিষয়ে অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব, যদি ভাল লাগে এটা লাইক কৰিব। থেংক ইউ। আহক আমি ভিডিঅ'টো চাওঁ।